আৰু মুদ্ৰাটো বটলৰ মুখখনিৰ ওপৰত থোৱা তিতা মুদ্ৰাটোৰে গম পাবা যে বটলটোৰ মুখখন সম্পূৰ্ণ বন্ধ হৈছে নাই এতিয়া গৰম উঠাবলৈ দুয়োখন হাত মোহাৰি বটলটোৰ দুয়ো কাষে ধৰা অলপ সময় পিছত ভিতৰত থকা বায়ুৰ সম্প্ৰসাৰণ হব আৰু বাহিৰলৈ ওলাব সেই সময়ত মুদ্ৰাটো অকনমান দাং খাব আৰু বাহিৰলৈ বায়ুখিনি যাবলৈ দিব মুদ্ৰাটো এটা প্ৰেছাৰ কুকাৰে ভালোৱাৰ নিচিনা কাম কৰিব যেতিয়া বায়ুৰ চাপ বেছি হৈ যাব মুদ্ৰাটো ওপৰলৈ উঠি বেছি হোৱা ভাৱ খিনি ওলাই যাবলৈ দিব এইটো পৰীক্ষাত তোমাৰ একো খৰচ নপৰে কিন্তু এইটো পৰীক্ষাই তুমি বায়ুৰ সম্প্ৰসাৰণ বুজিব পাৰা